নমস্কার, জে আর জি ব্লগলৈ সকলোকে স্বাগতম জানাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো BPM সম্পৰ্কত, অৰ্থাৎ ব্লক প্ৰজেক্ট মেনেজাৰ। SRLMৰ আণ্ডাৰত নিযুক্ত হোৱা BPM অতি গুৰুত্বপূৰ্ণ এটা পদ হয়। বিশেষভাৱে আমাৰ যিবিলাক আত্মসহায়ক গোট আছে, সেই আত্মসহায়ক গোটবিলাক গ্ৰাম্য সংগঠন আৰু মণ্ডল সংগঠন, এই তিনিওটা সংগঠনৰ লগত একেবাৰে সম্পূৰ্ণৰূপে জড়িত হৈ থাকে এই BPMজন। গতিকে BPM পদটো পাবৰ বাবে আমি কেনেকৈ আগবাঢ়ি যাব লাগে বা আমাৰ যোগ্যতা কি কি লাগিব আৰু BPM পদত কেনেকৈ নিযুক্তি দিয়া হয় আৰু BPM হ'বলৈ হ'লে আমাৰ বয়স কিমান লাগিব, সেই কথাখিনিকে আজি ভিডিঅ'টোত আমি আলোচনা কৰিব খুজিছোঁ। BPMসকলক যিহেতু অসম চৰকাৰৰ অধীনত SRLMৰ সহযোগত নিযুক্ত কৰা হয়, গতিকে এই সম্পৰ্কে এডভাৰটাইজ প্ৰচাৰ হয় আৰু এডভাৰটাইজ ওলোৱাৰ পাছতহে আচলতে এই পদৰ বাবে আবেদন কৰিব পাৰিব। গতিকে ইলিজিবিলিটি কি লাগিব আপোনালোকে চাওক, পোষ্ট গ্ৰেজুৱেট ডিগ্ৰীধাৰী হ'বই লাগিব, অৰ্থাৎ আপুনি যিকোনো এটা ছাবজেক্টত মাষ্টাৰ ডিগ্ৰী হোল্ডাৰ নহ'লে আপুনি এই পোষ্টৰ বাবে আবেদন কৰিব নোৱাৰে। আৰু আপোনাৰ অভিজ্ঞতা বিশেষভাৱে দুবছৰ আপুনি ছ'চিয়েল কমিউনিটি ডেভেলপমেণ্ট ছেক্টৰত কাম কৰাৰ আপোনাৰ অভিজ্ঞতা থাকিব লাগিব, লগতে কম্পিউটাৰ স্কিল থাকিব লাগিব, অৰ্থাৎ কম্পিউটাৰৰ ছমহীয়া পাঠ্যক্ৰমৰ ডিপ্ল'মা হ'লেও থাকিব লাগিব। ইয়াৰ উপৰি বয়সটো চাওক, 25 বছৰ হ'ল নিম্নতম বয়স আৰু 40 বছৰ ঊৰ্ধ্বতম বয়স। এতিয়া 25 বছৰৰ পৰা 40 বছৰৰ ভিতৰত BPM পদৰ বাবে আবেদন কৰিব পাৰিব। অৱশ্যে ইয়াৰ লগত কাষ্ট ৱাইজ ৰিলেক্সেশ্যন থাকিব বয়সৰ। পে' স্কেল হ'ল 35,000 টকা, 35,000 টকাৰ পৰা পে' স্কেল আৰম্ভ হ'ব। গতিকে BPM পদৰ বাবে আপুনি যদি আগ্ৰহী তেতিয়াহ'লে আৰু এই যোগ্যতাখিনি আপোনাৰ যদি আছে তেতিয়াহ'লে আপুনি এডভাৰটাইজ চাই থাকিব, যিহেতু 2022-23ৰ ৰিক্ৰুইটমেণ্ট, বিশেষকৈ SRLMৰ ৰিক্ৰুইটমেণ্ট BPMৰ ক্ষেত্ৰত হয়তো আগষ্ট মাহত আৰম্ভ হ'ব পাৰে। ছিলেকশ্যন প্ৰচিডিঅ'ৰটো আপোনালোকে জানি থওক, যিটো ইয়াত ৰিটুন টেষ্ট হ'ব, ৰিটুন টেষ্টত কাট অফ মাৰ্ক নাথাকে, হায়েষ্ট নম্বৰ যিয়ে পাব তেওঁলোককে ইয়ালৈ নিৰ্বাচিত কৰা হয়। তাৰপিছত গ্ৰুপ ডিছকাশ্যন হয়, তাৰপিছত মক ইণ্টাৰভিউ হয় আৰু সকলোতে যদি আপুনি যোগ্যতা প্ৰতিপন্ন কৰিব পাৰে তেতিয়াহ'লে আপুনি এই পদৰ বাবে ছিলেকশ্যন পাব পাৰে। এতিয়া যদি আপুনি এই পদৰ বাবে আগ্ৰহী তেতিয়াহ'লে আপোনালোকে এই পদটোৰ বাবে যিখিনি যোগ্যতা লাগে, যদি এতিয়াও আপোনালোকৰ নাই তেতিয়াহ'লে সেই যোগ্যতা আহৰণখিনিত আপোনালোকে গুৰুত্ব আৰোপ কৰক। আজিলৈ ইমানেই। যদি ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব আৰু ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব। ধন্যবাদ।